নমস্কাৰ আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি অনুষ্ঠিত হোৱা এইচ এছ এল চি এক্সামৰ ইংলিছৰ কুৱেশ্যন পেপাৰখন আজি লৈ আহিছোঁ আৰু এইখিনিতে কৈ থ'ব বিচাৰিছোঁ আপোনালোকে যদি আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো লাইক কৰিব এতিয়া প্ৰথম কুৱেশ্যনটো যোনটো ছেকশ্যন এইট আহিছিলে চুজ দ্য কাৰেক্ট অপশ্যন ফৰ দ্য ফলয়িং ইয়াতে ওৱান টুত আছিলে এ প্লাৰ্ক অফ ল'কাষ্ট উড হেভ লেভ মোৰ দেন দিছ হোৱাট ডাজ দ্য আাৰলাইন ৱৰ্ড মিন চ' আণ্ডাৰলাইন কৰি থোৱা ৱৰ্ডটোৰ মিনিং কি হ'ব সুধিছিলে ল'কাষ্টৰ মিনিং কি হ'ব সুধিছিলে শুদ্ধহঁতৰটো হৈছে অপশ্যন নাম্বাৰ ডিটো হ'ব এ ছোৱাৰ অফ ইনচেক্ট অপশ্যন নাম্বাৰ ডিটো হৈছে ইয়াৰ শুদ্ধহঁতৰ নেক্সট কুৱেশ্যন আছিলে কুৱেশ্যন নাম্বাৰ টুটোত দ্য প'ষ্ট মাষ্টাৰ এ ফেট এমিয়েবল ফেল' অলছ' ব্ৰক আউট লাফিং চুজ ফ্ৰম বিল' দ্য ৱৰ্ল্ড ডেট ইজ ছেই ইন ইন মিনিং এজ এমিয়েবল সো এমিয়েবুলর সেম মিনিং ফ্রেন্ডলি অপশন নাম্বার বি টি হয়েছে এুদ্রটর ফ্রেন্ডলি সো নেক্সট কুয়েশন গেছ কুয়েশন নাম্বার থ্রীত আসে এপার্থ হাইট ইজ এ পলিটিকেল সিস্টেম ডেট সেপারেটস পিপল একর্ডিং টু দেয়ার ডেস দেয়া আসলে একর্ডিং টু দেয়ার রেস হব অপশন নাম্বার সি টু হব রেস নেক্সট কুৱেশ্যনত আছিলে ইন লাইফ এভৰি মেন হেজ টুইন অব্লিগেশ্যন হোৱাট ইজ আনাডাৰ ৱৰ্ড ফৰ অব্লিগেশ্যন শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ এ টু ডিউটি নেক্সট কুৱেশ্যনত আছিলে কুৱেশ্যন নম্বৰ ফাইভত আছিলে বিটুইন মাইচ'ৰ এণ্ড দ্য কোষ্টেল টাউন অফ ডেছ চাইটছ এ পিছ অফ হেভেন ইয়াৰ অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি টু মেংগলোৰ অপশ্যন নাম্বাৰ বি টো হৈছে ইয়াৰ শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনত আছিলে লেন্স' হ'প ফৰ হেল্প ফ্ৰম শুদ্ধটো হ'ব অপশ্যন নাম্বাৰ চিটো গড লেন্স' হেল্প ফ'ৰ হেল্প হোপ ফ'ৰ হেল্প ফ্ৰম গড অপশ্যন নাম্বাৰ চিটো হৈছে ইয়াৰ শুদ্ধহঁতৰ নেক্সট কুৱেশ্যনত আছিলে ডেছ হেজ দ্য লাৰ্জেষ্ট কনচেনট্ৰেশ্যন অফ টি প্লেণ্টেশ্যন ইন দ্য ৱৰ্ল্ড ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ চি টু আছাম হ'ব নেক্সট কুৱেশ্যনটো আছিলে টি ৱাজ ফাৰ্ষ্ট ডাংক ইন ইয়াৰ শুদ্ধটোতো হ'ব অপশ্যনকেইটাৰ ভিতৰত হ'ব অপশ্যন নাম্বাৰ এ টু চাইনা নেক্সট কুৱেশ্যনটো আছিলে ন নম্বৰ কুৱেশ্যনটোত ডেস্পাইট হেভিং এ ষ্ট্ৰং ডেজায়াৰ হোৱাট ডিট ভাল্লি ৰেজিচ ইন দ্য ফেয়াৰ টু চেভ ফৰ দ্য বাছ ফেয়াৰ ইয়াৰ শুদ্ধটো হ'ব অপশ্যন নাম্বাৰ এ টু মেৰী গ' ৰাউণ্ড অপশ্যন নাম্বাৰ এইটো হৈছে ইয়াৰ শুদ্ধটোৰ নেক্সট কুৱেশ্যন আছিলে কুৱেশ্যন নাম্বাৰ টেনটোত আছিলে মানে ওৱানৰ টেনটোত ফ'ৰ ভেল্লী দ্য ম'ষ্ট ফেচিনেটিং থিং টু ৱাট ৱাজ ইয়াৰ ভিতৰত অপশ্যনকেইটাৰ ভিতৰত ইয়াৰ শুদ্ধতৰটো হ'ব অপশ্যন নাম্বাৰ চিটো হ'ব দ্য বাছ ডেট ট্ৰেভেল বিটুইন হাৰ ভিলেজ এণ্ড দ্য নিৰেষ্ট টাউন অপশ্যন নাম্বাৰ চিটো হৈছে ইয়াৰ শুদ্ধহঁতৰ নেক্সট কুৱেশ্যন আছিলে কুৱেশ্যন নাম্বাৰ টুত আহিছোঁ এতিয়া চুজ দ্য কাৰেক্ট এনসয়ার অফ দ্য ফলোয়িং এতে ওয়ান টু আসলে দ্য কপার টাইগার স্টকিং ইন ইয়ার ভিতর ইয়ার শুদ্ধ উত্তরটা নাম্বার বি টু হোক দ্য কেজ অপশন নাম্বার বি টু সপশনবিল কে যাওয়া নাই ডাইরেক্ট উত্তর কয়েশন নাম্বার টু তো চকলেট ওয়াশ হার্মফুল ফর দিয়া আছে ইয়ার শুদ্ধ হব অপশন নাম্বার সি টু একনি এ নেক্সট কুয়েশন আছে দ্য ওয়ার্ড রিজিট মিনস রিজিট মানে হয়েছে হার্ড অপশন নাম্বার সি টি হয়েছে ইয়ার শুদ্ধ হার্ড নেক্সট কুয়েশন আসলে ফোর টাস্টার্ড ওয়াজ দ্য নেম অফ এ ড্রেগন নেক্সট কুয়েশন আসে দ্য ওয়ার্ল্ড এজ মেনশন ইন দ্য ইন দ্য বল পয়েম ইজ ওয়ান অফ দ্য ইয়ার উত্তর হব অপশন নাম্বার ডি টু পজিশন অপশ্যন নাম্বাৰ ডি টো হৈছে ইয়াৰ শুদ্ধতৰ নেক্সট কুৱেশ্যনত আছিলে গ্ৰীফিন ৱাজ এ গ্ৰীফিন কোন আছিলে চাইণ্টিষ্ট আছিলে অপশ্যন নাম্বাৰ বি টো হৈছে ইয়াৰ শুদ্ধঁটৰ চাইণ্টিষ্ট নেক্সট কুৱেশ্যনত আছিলে দ্য স্পীকাৰ ইন দ্য ইন দ্য হেক ড্ৰাইভাৰ ৱাজ চেণ্ড টু এ টাউন ডেছ মাইলছ এৱে ইন দ্য কাণ্ট্ৰি ইয়াৰ শুদ্ধটো হ'ব অপশ্যন নাম্বাৰ চি টু ফ'ৰ্টি মাইলছ নেক্সট কুয়নত আসলে মেক্স ওয়াজ লাইক এ ডেস একর্ডিং টু দ্য অথর অফ দ্য মিড নাইট ভিজিটর ইয়ার শুদ্ধহতর হব অপশন নাম্বার ডি টু ফক্স নেক্সট কুয়েশন আসলে মেন্ডেলাশ কান্ট্রি ইজ রিচ ইন ইয়ার শুধু হব অপশন নাম্বার সি টু জেমস এন্ড মিনারেলস নেক্সট কয়েশন টেন নম্বর কুয়েশন টু দ্য মেইন ক্রপ অফ কর্ক ইজ কফি অপশন নম্বর বি টু হয়েছে ইয়ার শুদ্ধ হতর কুৱেশ্যন নম্বৰ থ্ৰীকেইটা আচলতে ৰাইট ভেৰি শ্বৰ্ট এনচৰ টু দ্য ফলয়িং কুৱেশ্যন আছিলে এইকেইটা দহটা কুৱেশ্যন দিছিলে শ্বৰ্টকে এনচাৰ দিবলৈ ছ' মই নেক্সট পাৰ্টত গৈছোঁ কুৱেশ্যন নম্বৰ ফ'ৰটোত কি আছিলে চাই লওঁ এবাৰ কুৱেশ্যন নাম্বাৰ ফ'ৰটোত আছিলে আচলতে ফিল ইন দ্য ব্লেংক্স উইথ কাৰেক্ট প্ৰিপজিশ্যন ইন পাৰ্ট এ এণ্ড দ্য উইথ দ্য কাৰেক্ট ডিটামিনাৰ ইন পাৰ্ট বি ইয়াতে দহটা আছিলে ঠিক আছে ডিটামিনাৰ প্ৰিপজিশ্যন কৰিবলৈ দিছিলে ইয়াতে ওৱানটোত আছে পুট দ্য কাপ ডেছ দ্য দিছ ঠিক আছে পুড দ্য কাপ অন দ্য দিছ হ'ব ইয়াতে অপশ্যন নাম্বাৰ চিটো হৈছে ইয়াৰ শুদ্ধতৰ অন দ্যা হ'ব ঠিক আছে নেক্সট কুৱেশ্যনত আছে টুত আছে দ্য কাউজ আৰ ডেছ দ্য ফিল্ড ইয়াতে ইন দ্য ফিল্ড হ'ব ঠিক আছে আই এন হ'ব ইন দ্য ফিল্ড হ'ব নেক্সট কুৱেশ্যনত আছে তিনি নম্বৰত আছে লীলা লিপছ ডেছ হাৰ পেৰেণ্টছ চ' ইয়াতে হ'ব উইথ হাৰ পেৰেণ্টছ হ'ব অপশ্যন নাম্বাৰ চি ছৰি অপশ্যন নাম্বাৰ বি টো হৈছে ইয়াৰ শুদ্ধটোৰ উইথ দ্য উইথ হাৰ পেৰেণ্টছ নেক্সট কুৱেশ্যন আছিলে হি ফোন হি ইজ ফোন ডেছ ৰিডিং নভেলছ এতিয়া ফোনটোৰ লগত সদায় অফ হয় ছ' অপচন নাম্বাৰ চিটো হৈছে ইয়াৰ শুদ্ধটোৰ হি ইজ ফোন অফ ৰিডিং নভেলচ নেক্সট কুৱেশ্যনত আছিলে ডিছ চব ডিলছ ডেছ ষ্টেচনেৰি ইয়াতে হ'ব অপশ্যন নাম্বাৰ বি টো হ'ব ইন ডিলছ ইন ষ্টেচনেৰি হ'ব অপশ্যন নাম্বাৰ বি টো হৈছে ইয়াৰ শুদ্ধতৰ ইন হ'ব ইয়াতে পাৰ্ট বি নম্বৰটোত আছিলে মাই ফ্ৰেণ্ড ইজ ডেছ এম এ ইন ইংলিছ আছিলে ইয়াতে হ'ব এন হ'ব এ এন হ'ব অপশ্যন নাম্বাৰ বি টো হ'ব নেক্সট কুৱেশ্যন আছিলে ডেছ বুক ইউ হেভ মেনশ্যন ইজ আউট অফ প্ৰিণ্ট আছিলে ইয়াতে দ্য বুক হ'ব দ্য বুক ইউ হেভ মেনচন ইজ আউট অফ প্ৰিণ্ট হ'ব নেক্সট কুৱেশ্যনত আছিলে কাইণ্ডনেছ ইজ ডেছ গ্ৰেট ভাৰ্চু আছিলে ইয়াতে এ হ'ব অপশ্যন নাম্বাৰ ডি টো হ'ব কাইণ্ডনেছ ইজ এ গ্ৰেট ভাৰ্চু কুৱেশ্যন নাম্বাৰ নাইনত আছিলে ডেছ তাজমহল ইজ ওৱান অফ দ্য ডেছ তাজমহল ইজ ওৱান অফ দ্য ৱাণ্ডাৰ্ছ অফ দ্য ৱৰ্ল্ড আছিলে ইয়াতে দ্য হ'ব দ্য তাজমহল ইজ ওৱান অফ দ্য ৱাণ্ডাৰ্ছ অফ দ্য ৱৰ্ল্ড সো নেক্স কুয়েশন আসে টেন নম্বর ইজ দেওয়ার ডেস সুগার ইন দা পট আছিলে ইয়াতে এনি হব অপশন নম্বর সিটু হব এনি নেক্সট কয়েশন গো কেন নম্বর ফাইভট আছিলে এন্সার দ্য ফলোয়িং কুয়েশন এজ ডাইৰেক্টেড এতে দিয়া আসে সেইঞ্জ ইন টু পেসিভ হলে নিবল হোম ডিডিউ কল দিয়া আছিলে এক নম্বর ইয়াতে হব হু ওয়াজ কল বাই ইউ হু ওয়াশ কল্ড এইটো কল্ডটো ই দি খাব কল্ড বাই ইউ চ' নেক্সট কুৱেশ্যনত গৈছোঁ কুৱেশ্যন নাম্বাৰ টুটোত দ্য গ্লাছ ৱাজ নট ব্ৰকেন বাই দ্য বয় ইয়াতে হ'ব দ্য বয় দিড নট ব্ৰেক দ্য গ্লাছ দ্য বয় ডিড নট ব্ৰেক দ্য গ্লাছ ব্ৰেক দ্য গ্লাছ নেক্সট কুৱেশ্যনত আছিলে তিনি নম্বৰটোত চিমলা ইজ কল্ডাৰ দেন অ' চৰি শ্বিলং ইজ কল্ডাৰ দেন চিমলা আছিলে ৰিৰাইট ইন পজিটিভ ডিগ্ৰীত লিখিবলৈ দিছিলে এতিয়া যদি পজিটিভ ডিগ্ৰীত লিখে তেতিয়াহ'লে এনেকৈ হ'ব চিমলা ইজ নৰ্থ এজ ক'ল্ড এজ শ্বিলং চিমলা ইজ নৰ্থ এজ কল্ড এজ শিলং নেক্সটত আছিলে কুৱেশ্যন নম্বৰ ফ'ৰটোত সি চেইট আই কেন ডু ইট এইটোত দিবলৈ গৈছিলে চেইন চিনটো ডাইৰেক্ট ইনডাইৰেক্টলে নিবলৈ দিছিলে এতিয়া হি ট'ল্ড ডেট হি কুড ডু ডেট হি ট'ল্ড ডেট হি কুড ডু ডেট হি কুড ডু ডেট নেক্সটত আছিলে কুৱেশ্যন নম্বৰ ফাইভটোত আছিলে ৰিণা আক চিম পলাইটলি

ছয় নম্বৰ কুৱেশ্যন কুৱেশ্যনটোত আচলতে আহিছিলে গিফ্ট শ্বৰ্ট এনচাৰ টু দ্য ফলয়িং চেকশ্যন বিত আছিলে শ্বৰ্ট এনচাৰ দিব লাগে এইকেইটা দুই নম্বৰকৈ আছিলে আঠটা কুৱেশ্যন সাত নম্বৰ কুৱেশ্যনটোতো কুৱেশ্যন এনচাৰ এনি টু টু ফ্ৰম দ্য ফলয়িং দিছিলে ইয়াতে এই দুটা কুৱেশ্যনৰ এন্সাৰ লিখিবলৈ দিছিলে ছ' মই দেখাই দিছোঁ কি কি কুৱেশ্যনকেইটা আহিছিলে মই পি ডি এফ বনাই দি দিম আপোনালোকে চাই ল'ব পাৰিব ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে পি ডি এফটো ডাউনলোড কৰিব পাৰিব আচলতে মই গামাৰ পাঠকেইটাহে আপোনালোকক ভিডিঅ'টোত মই উল্লেখ কৰিছোঁ ইলেভেনটো আছিলে ট্ৰেঞ্চলেট ইন টু দ্য লেংগুৱেজ এজ পায়াৰ ইউৰ মিল ছাবজেক্ট চ' ইয়াতে দিয়া আছিলে মেনিজ মৰ্টেল দিয়া আছিলে মানুহ মৰণহীল ঠিক আছে নেক্সটটোত আছিলে উই শ্বুড ৰেচপেক্ট আৱাৰ এলডাৰ্ছ আমি আমাৰ বয়োজ্যেষ্ঠসকলক সন্মান কৰা উচিত নেক্সট কুৱেশ্যন আছিলে তিনি নম্বৰটো কাশ্মীৰ ইজ নৌন এজ দ্য হেভেন অন আৰ্থ কাশ্মীৰক পৃথিৱীত স্বৰ্গ বুলি জনা যায় ছ' ধন্যবাদ আজিৰ ভিডিঅ'ত আচলতে আজি অনুষ্ঠিত হোৱা আজি হৈ যোৱা এইচ এছ এল চি মেট্ৰিক এক্সামৰ কুৱেশ্যন পেপাৰখন আলোচনা কৰিলোঁ গামাৰ পাৰ্টটো ছ' আপোনালোকে যদি আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ভিডিঅ'টো লাইক কৰিব ধন্যবাদ